ডাঙৰ ডাঙৰ কথাবোৰত যিদৰে সুখবোৰ লুকাই থাকে, ঠিক তেনেদৰে সৰু সৰু কথাবোৰতো ভাল লগাবোৰ সোমাই থাকে। মাথো কিছু বিচাৰি চোৱাৰ হাবিয়াসৰ প্ৰয়োজন হয়। নমস্কাৰ, অনুভৱৰ পৃষ্ঠাৰ এটি নতুন খণ্ডলৈ মই পাৰ্থই আপোনালোকক স্বাগতম জনাইছোঁ। এই সৰু সৰু ভাল লগাবোৰক একত্ৰিত কৰাৰ কিছু প্ৰয়াসৰে আজিৰ এই ভিডিঅ'টো প্ৰস্তুত কৰা হৈছে। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। ভাল লাগে প্ৰতিপুৱা মুক্ত চৰাইজাকৰ কলৰৱ শুনি। ভাল লাগে বৃদ্ধজনৰ মুখেৰে তেওঁৰ শৈশৱৰ কাহিনী শুনি। বিচাৰি পাওঁ এছোৱা পুৰণি সময়, এটি পুৰণি ঠিকনা। ভাল লাগে শিমলুৰ চকা চলোৱা শৈশৱবোৰ সুঁৱৰি, অথবা কুঁহিয়াৰ শালৰ আবেলিবোৰ। ভাল লাগে প্ৰিয় কবিৰ কবিতাৰ পংক্তি, নতুনকৈ কিনি অনা কিতাপখনৰ সুবাস। ভাল লাগে আহিন কাতিৰ নিশা জোনাকী পৰুৱাৰ জাকবোৰ, শেষ বাৰিষাই ধুই নিয়া কপাহী কহুৱা। পহিলা শৰতত সুবাস বিলোৱা শেৱালিবোৰ ভাল লাগে। বিচাৰি পাওঁ শৈশৱৰ মাদকতা। ভাল লাগে তুমি দিয়া প্ৰথম চিঠিখন বাৰে বাৰে আওৰাই, শব্দবোৰৰ মাজত সোমাই থকা নিভাঁজ ভালপোৱাৰ আবদাৰবোৰ। ভাল লাগে মায়ে বাকি দিয়া সন্ধিয়াৰ চাহকাপ, আঁতৰি যায় দিনটোৰ সমস্ত অৱসাদ। ভাল লাগে বন্ধুৰ সতে দিয়া ঘণ্টাজোৰা আড্ডা, কিছু সুখ কিছু দুখ, জীৱন জীয়াৰ গান। ভাল লাগে খৰাং বতৰৰ বুকু উপচাই নামি অহা প্ৰথম জাক বৰষুণ, কেঁচা মাটিৰ গোন্ধ, চিনাকি আপোন। আইতাৰ কৃত্ৰিম দাবী ধমকবোৰত লুকাই থকা আদৰবোৰ ভাল লাগে। ভাল লাগে আইতাৰ ৰূপৱালী চুলিত হাত বোলাই সাধু কথা শুনা আবেলিবোৰ সোঁৱৰাই। ভাল লগাবোৰেই জীৱন, ভাল লগাবোৰেই সাহস, প্ৰেৰণা। বেয়া লগাবোৰৰ পৰা পৃথক কৰিব পৰা সকলোবোৰ বস্তুৱেই ভাল লাগে। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। আপোনালোকেও আপোনালোকৰ ভাল লগাসমূহ কমেণ্টত জনাব পাৰে, আৰু যদিহে আপোনালোকে ভিডিঅ'টো উপভোগ কৰিছে তেন্তে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।